এইখন হৈছে মৰিগাঁও জিলাৰ ময়ৰাবাৰীৰ হাতিমুৰীয়া গাঁৱৰ হাতিমুৰীয়া বালক প্ৰাথমিক বিদ্যালয়। এই প্ৰাথমিক বিদ্যালয়খনত মধ্যাহ্ন ভোজনৰ নামত কেনেকুৱা খাদ্য দিছে আপোনালোকে এবাৰ প্ৰত্যক্ষ কৰিব। কণ কণ ছাত্ৰ ছাত্ৰীয়ে নিজে কাঁহি ধুই ভাত লৈ আছে আৰু যিবোৰ খাদ্য দিয়ে এইবিলাক খাই ল'ৰা ছোৱালীৰ পেটৰ বিষত পিছদিনা স্কুলত আহিব নোৱাৰে। এইজন হৈছে স্কুলখনৰ প্ৰধান শিক্ষক নজৰুল ইছলাম। ল'ৰা ছোৱালীক বেয়া খাদ্য দিয়াৰ বাবে দুজনী সাহসী মহিলাই মাত মাতিছিল শিক্ষকৰ বিৰুদ্ধে। পিছত শিক্ষক নজৰুল ইছলামে বিভিন্ন ধৰণৰ ভয় ভাবুকি দিয়ে বুলি মন্তব্য প্ৰকাশ কৰিছে মহিলা দুজনীয়ে। আহক মহিলা দুজনীৰ ভাষ্য শুনো, যিটো সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দুৰ্নীতি আৰু দালালমুক্ত অসম গ্ৰহৰ সপোন দেখি আছে, সেই সময়তে মুখ্যমন্ত্ৰীৰ নীতিক কেৰেপ নকৰা কিছুমান দালাল আৰু শিক্ষকৰ দালালী ৰাজ। শিক্ষকসকলৰ মাহেকীয়া দৰমহা দিয়াৰ পিছতো কিয় ছাত্ৰ ছাত্ৰীৰ মধ্যাহ্ন ভোজনৰ ওপৰত চকু পৰে? কিয় ছাত্ৰ ছাত্ৰীক নিজৰ ল'ৰা ছোৱালী বুলি নাভাবে কিছুমান শিক্ষকে? নিজৰ ল'ৰা ছোৱালীক ডাঙৰ ডাঙৰ বেচৰকাৰী স্কুলত পঢ়ুৱাই আছে আৰু দুখীয়া ঘৰৰ ল'ৰা ছোৱালী চৰকাৰী স্কুলত পঢ়ি আছে। ইমান অভাৱ অনাটনৰ মাজত সিহঁতক ভালকৈ শিক্ষা দিয়াৰ বাহিৰে মধ্যাহ্ন ভোজনৰ ওপৰতো চকু শিক্ষক আৰু স্কুলৰ সভাপতিৰ। ইয়াৰ ওপৰত শিক্ষামন্ত্ৰী ডাঙৰীয়ে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেয়া সময়ত হ'ব লক্ষণীয়। মৰিগাঁৱৰ পৰা ৰাহুল আমিনৰ ৰিপৰ্ট, অল আছাম নিউজ 30। পঢ়িবৰ কাৰণে একো নকয়, আমাৰ স্কুলৰ ডিচিপ্লিনটো চাওক, চাওক ছাত্ৰকেইটা কেনেকুৱা খাই আছে এইটো চাওক। হাত ধোৱাৰ চাবোনৰ কথা সোধোঁতে ছাৰে কি উত্তৰ দিলে সেইটো শুনো। হাত ধোৱা চাবোনৰ কথা সোধোঁতে ছাৰে কয় চাবোনৰ চাবোন নিদিয়ে, চাফহে দিয়ে, চাফ চাফ দিয়ে। ছাৰে কেইবাৰ কৈছে এইটো শুনক, ছাৰে কি দিয়ে হাত ধোৱাৰ কাৰণে ল'ৰা ছোৱালীক? পইচা খুজিছোঁ কেচিটনৰ পৰা, পইচা নিদিয়াৰ কাৰণে আমি এইবিলাক অভিযোগ কৰিছোঁ। কেচিটনৰ ওলোটা কৈ আমাকেই কৈ আছে, কেনে কৈ আছে। স্কুলৰ পৰিস্থিতি বৰ্তমানে একদম বেয়া, এনেধৰণৰ বেয়া মানে বেয়াৰ মাত্ৰা আছে, এনেধৰণৰ বেয়া মানে মাত্ৰা নাই, একদম মাত্ৰা অভাৰ বেয়া পৰিস্থিতি চলি আছে। এতিয়া পৰিস্থিতি যদি ক'ব খোজোঁ তেনেহ'লে মানে বহুত সময় লাগিব, কিন্তু শ্বৰ্টকাট ক'লোঁ গৈ আছোঁ। প্ৰেচিডেণ্ট বনাইছোঁ, আগৰ প্ৰেচিডেণ্টো আছিলে, বহুত প্ৰেচিডেণ্ট আহিছে গৈছে কিন্তু ভালেই আছিলে। আমাৰ ইয়াত যে এইবাৰ প্ৰেচিডেণ্ট বনাইছোঁ, প্ৰেচিডেণ্টে একবাৰ আহি পেলাই স্কুলত খবৰ নলয় যে ছাত্ৰ খাই কেনেকৈ খাইছে, কেনেকৈ গৈছে, কেনেকৈ কি কৰিছে, প্ৰেচিডেণ্টে খবৰ নলয়। উপৰঞ্চি স্কুলত মাষ্টৰ কেইটা বজাত আহে নাহে একো খবৰ নলয় প্ৰেচিডেণ্ট। নাই, মাষ্টৰকেইটা ঠিকেই আছে, আচ্ছা যোৱা ঠিকেই আছে, হ্যাঁ খবৰ নলয়। খোৱা খোৱা লোৱা একেবাৰে বেয়া, খোৱা লোৱা এনেকুৱা বেয়া মানে দালি যিটো মানে দালি দিয়ে আৰু 2 কেজি আলু আপুনি স্কুলত নাহে, খোৱা বোৱা একদম পুৰা দিগদাৰি কৰি আছে, বেয়া বেয়া খোৱা ছাত্ৰবিলাকে খাব নোৱাৰে, তেতিয়া মেম্বাৰবিলাকক আৰু ভাইচ প্ৰেচিডেণ্টবিলাকক কয় কি যে তহঁতে কোন, তহঁতে দালালি কৰিব আহিছ, তহঁতে কোন, কি কৰিবি, চাম কি ভাল ছিঙিবি, ভাল ছিঙিবি বুলি কৈছে প্ৰেচিডেণ্টে।